हेलो स्टूडेंट्स मैं खमरन बरा और तुम लोग चाहिए तुम लोगों यूट्यूब चेनेल ज्ञानम ट्यूशन चेनेल जुगे क्लास टेनर जेनेरल साइंस क्लास इलेवेन और ट्वेल्वर फिजिक्स केमिस्ट्री और बायोलॉजी इम्पोर्टेन्ट टॉपिक डिस्कस कर गति के तुम क्लास टेनर स्टूडेंट क्लास इलेवेन ट्वेल्वर साइंसर स्टूडेंट आज चेनेल सब्सक्राइब कर ला एंड का बेल आइकन तो प्रेस करा जैसे आम दिया जिको भिडिओ तुम लोगों ऊर गई पाए। सो आज हम आम क्लास इलेवेनर स्टूडेंटर फिजिक्सर चेप्टार टुर लेक्चार नम्बर फोर आम पढ़ी आसो यूनिट एंड मेजारमेंट यार ऊपर अलरेडी आम तीन क्लास करूँ जो आगर क्लास क्या क्या चुना ना तेहले मैं डेसक्रिप्शन लिंक दीम ये आम चेप्टार टुर प्ले लिस्ट तो तुम लोग गए आगर भिडिओ क्या चेक करा गति के पलम नक अहा आम आरम्भ करूँ आज क्लास तो। सो फार्ष्ट आम टपिक तो गल आज एरर्स गोटे क्लास तो आज एरर्स ऊपर जा कि है एरर प्रथम बुझी लो जे एरर कि है चुना एट डेविएशन फ्रम एक्यूरेसी और करेक्टनेस है एरर्स इज ए डेविएशन फ्रम एक्यूरेसी और करेक्टनेस तार माने धरिलो मैं तुम लोग कलो जे एडाल एडाल लाठी और ये लाठीडाल जी एक्चुअल जी लेंथ सही लेंथ तो जेनिबा 40 सेंटीमीटर फॉर एग्जाम्पल मैं कलो लेंथ तो कि 40 सेंटीमीटर और तुमक कलो तुम जोखा स्केल एपात लुआ फिता एडाल लुआ लो तुम मेजारिंग टेप एट लो तुम जोखा जोखि तुम आन्सार तो पाला 39 सेंटीमीटर एबार आको जोखिला जोखि पेलानी तुम पाला 41 सेंटीमीटर आको कलो आको जोखासन भलके तुम एतिया शुद्ध लुआ ना आको जोखिला एबार पाला तुम 38 सेंटीमीटर तुम एनेकुआ पाला बोले 39.5 सेंटीमीटर किंतु तुम एक्यूरेट भेलू तो पुआ ना एक्यूरेट भेलू तो किमान एकदम एक्चुअल जी भेलू किमान 40 सेंटीमीटर। सो तुम 40 सेंटीमिटारत क्या भेलू के कम पासा देखिसा कम पासा के बेसिके पासा ये देखिसा कम से बेसि इतना देखिसा 41 एक सेंटीमिटार बेसि इतना देखिसा 39 एक सेंटीमिटार कम हो 0.5 कम हो 2 सेंटीमिटार कम हो तक जी आम एक्यूरेट एक्चुअल भेलू जी करेक्ट भेलू सीटे क्या डेविएशन फ्रम एक्यूरेसी बा करेक्टनेस जी शुद्ध मान तक कम बेसि क्या है डेविएशन हे कम जो बेसि तार मैंने तुम कि कम आम साधारण भाषा कि कम जो तुर भूल एरर सीटे एरर जो एक्चुअल करेक्ट भेलूटर तुम भेलू तो जी कम बेसि सीटे हम इतना एरर तार मैंने तुम जो 39 सेंटीमिटार पासा तुम एरर तो कि 1 सेंटीमिटार तुम जो 38 सेंटीमिटार पासा तुम एरर तो कि 2 सेंटीमिटार तुम जो 41 सेंटीमिटार पासा तुम एरर तो कि 1 सेंटीमिटार है 1 सेंटीमिटार बेसि कम हो 2 सेंटीमिटार बेसि कम होर ठीक है। आम प्रथम एकदम इजिली हेटु बस्तु बुझी ललो नेक्स्ट कि सबा टाइप्स अफ एरर्स एतिया भूल एरर्स आम बेलेग बेलेग भाग भाग पारे कि भाग आम भाग पार चुना प्रथम कथा এই দুটা মেইন টাইপ এটা হৈছে ৰেণ্ডম এৰৰ আৰু এটা হৈছে সিস্টেমেটিক এৰৰ। আকো সিস্টেমেটিক এৰৰক আমি তিনিটা টাইপত ভাগ কৰিম প্ৰতিটো আমি ডিটেইলত বুজিম এটা এটাকে বুজিম। প্ৰথমতে এটো জাস্ট জানি লোৱা যে টাইপস অফ এৰৰ্স বুলি কোৱাৰ লগালক এৰৰৰ ভাগবিলাক মেইনলি দুটা এটা হৈছে ৰেণ্ডম এৰৰ আৰু এটা হৈছে সিস্টেমেটিক এৰৰ এটো হৈছে ফার্স্ট এটো হৈছে সেকেন্ড টাইপ জানিবা। আকো হে সেকেন্ড টাইপটুকে আমি আকো তিনটা ভাগত ভাগ কৰিব পাৰো এটো আমাৰ ইয়াত এক্সট্ৰা আহি আছে যে ইনষ্ট্ৰুমেণ্টেল এৰৰ্স টেকনিক্যাল এৰৰ্স আৰু পার্সোনাল এৰৰ্স এটা আমি গুটেকেটা ভাঙি পাতি চাম যে কোনটো তাৰ মানে কেনেকুৱা টাইপৰ এৰৰ হয় ঠিক আছে। সো প্ৰথম আহি যোৱা ইনষ্ট্ৰুমেণ্টেল এৰৰ্স এটা তোমালোকে ইনষ্ট্ৰুমেণ্ট বুলি ক'লে বুজি পোৱা যায় এটা হজুলি ধৰি লোৱা মই এই থাৰ্মোমিটাৰডাল লৈছো কি জুখিবলৈ টেম্পাৰেচাৰ জুখিবলৈ গতিকে সি এটা ইনষ্ট্ৰুমেণ্ট হয় নাই। মই ঘড়িটো কেলে লওঁ টাইম জুখিবলৈ একেবাৰে সহজে ব্যৱহাৰ কৰি থকা এইটো এটা ইনষ্ট্ৰুমেণ্ট হয়নে সবৰে ইউজ কৰিছে এই ঘড়িটো কোনেনো কৰা নাই এইটো এটা ইনষ্ট্ৰুমেণ্ট এইটো এটা ইনষ্ট্ৰুমেণ্ট এটা এমিটাৰ ইনষ্ট্ৰুমেণ্ট হ'ব পাৰে এটা ভল্টমিটাৰ ইনষ্ট্ৰুমেণ্ট হ'ব পাৰে। এতিয়া মই যে তোমাক কৈছিলোঁ যে তুমি ধৰি লোৱা সেই দৈৰ্ঘ্যটো জোখা জোখোতে ধৰি লোৱা তোমাৰ ইনষ্ট্ৰুমেণ্টটোতে কিবা এটা ভুল আছে তোমাৰ গাত দুখ নাই কিন্তু ইনষ্ট্ৰুমেণ্টটোতে কিবা এটা ভুল আছে যাৰ কাৰণে তোমাৰ মানটো বাৰে বাৰে ভুলকৈ ওলাই আছে। তোমাক মই কলোঁ যে এইডাল লোৱা থাৰ্মোমিটাৰ আৰু থাৰ্মোমিটাৰডাল লৈ তুমি জোখা যে পানীৰ উতলাংক কিমান তুমি মোক আনসারটো দি আছা যে 109 ডিগ্রি সেলসিয়াস স্যার পানীৰ উতলাংক মই কৈছোঁ নহয় ভুল হৈছে কিয় কেনে পানীৰ উতলাংকটো কিমান হ'ব লাগে 100 ডিগ্রি সেলসিয়াস হ'ব লাগে কিন্তু তুমি বারে বারে পাই আছা 109 ডিগ্রি সেলসিয়াস এতিয়া এনেকুৱাও হ'ব পাৰে নেকি যে সেইটো তোমাৰ গাত ভুল নহয় তুমি ভালকেই জোখিছা কিন্তু হয়তো থাৰ্মোমিটাৰডালে বেয়া চোৱা কি লিখিছোঁ
arise due to instrumental jitu error kihor karone hobo pare arises due to the imperfect design or calibration of the measuring instrument jitu instrument loi jukhisa sei instrument tor calibration tar mane tat je ase ghat bilak kota ase he bilak calibration boli ami kobo paru jukmak bilak hoyto tat kiba bhul thakibo pare ba sei imperfect design তার ডিজাইনটোত কিবা এটা খেলিমেলি থাকিব পাৰে মানে তাত ভুল হৈ থাকিব পাৰে ইনষ্ট্ৰুমেণ্টতে কিবা এটা ভুল হৈ থাকিব পাৰে বা এনেকুৱা হ'ব পাৰে যে ইনষ্ট্ৰুমেণ্টে ভালকৈ কাম কৰা নাই ফৰ এক্সাম্পল মই তোমালোকক এইমাত্ৰ দিয়া এক্সাম্পলটোৱে দিলোঁ কি কৈছোঁ চোৱা যে এই থাৰ্মমিটাৰ শ্ব'জ দ্য বইলিং পইণ্ট অফ ৱাটাৰ এট 109 ডিগ্ৰী চেলচিয়াছ ইনষ্টেড অফ 100 ডিগ্ৰী চেলচিয়াছ তাৰমানে থাৰ্মমিটাৰডালে এনেকুৱা যে পানীৰ উতলাংকটো সি 109 ডিগ্ৰী চেলচিয়াছহে দেখায় কিন্তু য'ত দেখাব লাগে একচুৱেলি 100 ডিগ্ৰী চেলচিয়াছ তাৰমানে তোমাৰ গাত ভুল নাই থাৰ্মোমিটাৰৰ গাত ভুল আছে বুজি পাইছা সেইটো হৈছে ইনষ্ট্ৰুমেণ্টেল এৰৰ ইনষ্ট্ৰুমেণ্টত থকা এটা এৰৰ ভুলটো কাৰ ইনষ্ট্ৰুমেণ্টৰ চ' ইনষ্ট্ৰুমেণ্টেল এৰৰছ হয়নে কেতিয়াবা এনেকুৱা হৈছেনে বোলে মোৰ 5 মিনিট দেৰি হৈ গ'ল কেলে হ'ল এই ঘড়ীটোত টাইমটো লেট দেখাই আছে হয়নে ধৰি লওক 8টা বাজিব লাগে কিন্তু তালে তাতকৈ বোলে 2 মিনিটমান কমি আছে তোমাৰ ঘড়ীটোত লেট চলি আছে সেইটো কি এৰৰ হ'ব পাৰে সেইটো ইনষ্ট্ৰুমেণ্টেল এৰৰ হ'ব পাৰে হয়নে তোমালোক তোমাক স্কুলত গৈ সোমালাগে ক্লাছৰুমত টিচাৰে গালি পাৰিছে কৈছে যে তই 9টা বজাৰ আগত কিয় আহি নাপালি তুমি কৈছা ছাৰটো মই ঠিকেই ওলাই আহিছিলোঁ কিন্তু তাৰমানে তোমাৰ ভুলটো ক'ত আছিল তোমাৰ ঘড়ীটোত আছিল যে ঘড়ীটোত টাইমটো লেট চলি আছিল সেইটো কেনেকুৱা টাইপৰ এৰৰ ইনষ্ট্ৰুমেণ্টেল এৰৰ অ'কে নেক্সট আহি যোৱা যিটো আমি ছেকেণ্ড টাইপ কৈছিলোঁ ছিষ্টেমেটিক এৰৰ তাৰ এইটো 2 নম্বৰ টাইপ টেকনিকেল এৰৰ্ছ টেকনিকেল এৰৰ্ছ কেনেকুৱা কেনেকুৱা টাইপৰ হ'ব পাৰে চোৱা মেইনলি টেকনিকেল এৰৰ্ছ আহিব পাৰে কিহৰ বাবে arises due to the technical mistake মানে কেনেকুৱা wrong connection of a circuit এটা চাৰ্কিটত যদি তুমি ভুলকৈ কানেকশ্যন কৰা মই তোমালোকে ক্লাছ টেনৰ পৰা পাই অহা এটা উদাহৰণ দিওঁ তোমালোকে ধৰি লোৱা এইটো এটা বৈদ্যুতিক বৰ্তনী বা এটা ইলেক্ট্ৰিকেল চাৰ্কিট য'ত এইটো লাগি আছে এটা বাল্ব এইটো এটা বেটেৰী এইটো এটা চাবি বেছি ফাষ্ট কৈছোঁ নেকি অলপমান শ্ল' কৰি দিম দিয়া ঠিক আছে এতিয়া মই ক'লোঁ যে ইয়াত কি হৈছে এইফালৰ পৰা এফালে বিদ্যুৎ প্ৰবাহ চালিত হৈছে আৰু এই প্লাছৰ পৰা মাইনাছলৈ বিদ্যুৎ চালিত হয় আৰু বিদ্যুৎ প্ৰবাহ যেতিয়া চালিত হ'ব তেতিয়া কি হ'ব ইয়াত বাল্বটো জ্বলিব এইখিনি বস্তু আমি জানো এতিয়া মই তোমাক ক'লোঁ তুমি এটা কাম কৰা তুমি এই বেটেৰীটোৰ ভল্টেজটো কিমান জোখা কি ক'লোঁ তোমাক যে তুমি এই বেটেৰীটোৰ ভল্টেজটো কিমান জোখা তুমি কি কৰিলা তোমাক মই এটা ভল্ট মিটাৰ দিলোঁ বা তোমাক মই বেটেৰীটোৰ ভল্টেজ জুখিবলৈ দিয়া নাই মই এইটো দিলোঁ এইটো বেছি ভাল হ'ব বুজিবলৈ চাই থাকোঁ মই ক'লোঁ যে এই বাল্বটোৰ যিটো এই মূৰটো আৰু এই মূৰটো ধৰি লোৱা এইটো পইণ্ট এ এইটো পইণ্ট বি মই ক'লোঁ তুমি এ আৰু বিৰ মাজত অলপমান শ্ল' কৰিছোঁ নিজকে মই ক'লোঁ এ আৰু বিৰ মাজত তুমি কি জোখা বিভৱ ভেদ বা তুমি পটেঞ্চিয়েল ডিফাৰেঞ্চটো মেজাৰ কৰা ঠিক আছে আমি জানো বিভৱ ভেদ জুখিবলৈ কিহৰ ব্যৱহাৰ কৰোঁ ভল্ট মিটাৰ তুমি কি কৰিলা এইডোখৰতে এটা ভল্ট মিটাৰ লগাই দিলা আৰু তুমি ভুল এটা ৰিডিং পাই আছা কিয়নো আমি এটা বস্তু জানো নেকি বাৰু আমি জানো নেকি বাৰু যে এটা বৰ্তনীত ধৰি লোৱা এইটো এটা বৰ্তনী সেই বৈদ্যুতিক বৰ্তনীটোত আমি ভল্ট মিটাৰ কেতিয়াও এনেকৈ ধৰণেৰে কানেক্ট নকৰোঁ এইটো কি সজ্জা বুলি কোৱা হয় ছিৰিজ বা শ্ৰেণীবদ্ধ সজ্জা ছিৰিজত কানেক্ট নকৰোঁ আমি কেনেকৈ কানেক্ট কৰিব লাগিব এনেকৈ ধৰণেৰে কানেক্ট কৰিব লাগিব এইটোক পেৰেলেল কানেকশ্যন বুলি কোৱা হয় ধৰি লোৱা এইটো আছিলে আমাৰ এ পইণ্টটো এক্সকিউজ মি এইটো আছিলে আমাৰ এ পইণ্টটো আৰু এইটো হৈ গ'ল বি পইণ্টটো চ' এ আৰু বি পইণ্টটোৰ মাজত এনেকৈ কানেক্ট কৰিলে নহ'ব কেনেকৈ কানেক্ট কৰিব লাগিব এনেকৈ সমান্তৰালভাৱে দেখিছা সমান্তৰালভাৱে বা পেৰেলেল কানেকশ্যন কৰিব লাগিব চ' তুমি আনচাৰটো কিয় ভুলকৈ পাইছা কিয়নো তুমি কানেকশ্যনটো ভুলকৈ কৰিছা হয়নে তুমি কানেকশ্যনটো ভুলকৈ কৰিছা চ' এনেকুৱা ধৰণৰ ৰং কানেকশ্যন কৰাৰ বাবে যিবিলাক ভুল হ'ব তোমাৰ মেজাৰমেণ্টটোত যিটো তুমি ভল্টেজৰ ৰিডিংটো ভুলকৈ পাই আছা সেনেকুৱা ধৰণৰ ভুলবিলাকক এৰৰবিলাকক কি বুলি ক'ম টেকনিকেল এৰৰ্ছ ইনষ্ট্ৰুমেণ্টটো ঠিকেই আছে ভল্ট মিটাৰটো ভাল ঠিক আছে কিন্তু তুমি ভল্ট মিটাৰটো ভুলকৈ কানেক্ট কৰিছা তাৰমানে তুমি কানেকশ্যনটোত এটা ভুল কৰি আছা নেক্সট আহি যোৱা ফ্ল'য়িং অফ উইণ্ড তাৰমানে বতাহ মৰাৰ বাবেও কেতিয়াবা তোমাৰ আনচাৰটোত ভুল আহিব পাৰে তোমাৰ গাত দুখ নাই বতাহ মাৰি দিলে আনচাৰটোত ভুল আহি থাকিলে এই গোটেই চেপ্টাৰটো মানে এনেকুৱা যে তুমি প্ৰেক্টিকেল লেবৰ লগত জড়িত তোমালোকে যেতিয়া প্ৰেক্টিকেলবিলাক যেতিয়া কৰিবা লেবৰেটৰীত গৈ এই চেপ্টাৰটোতে বহুত হেল্প কৰিব বুজি পাইছা
যদি বতাহ মৰাৰ বাবে তোমাৰ কিবা এটা ভুল আহিছে ৰিজাল্টত, তোমাৰ গাত দুখ নাই, বতাহ মাৰি দিলে, তুমিনো কি কৰিবা? সেনেকুৱা ধৰণৰ ভুলটোক কোৱা হয় টেকনিকেল এৰৰ্ছ। ধৰি লোৱা তোমালোকে পেণ্ডুলামৰ এটা প্ৰেক্টিকেল কৰি আছা, পেণ্ডুলাম চিনি পোৱা নহয়, এটা মূৰৰ পৰা মই এনেকৈ এইটো ফিক্স এটা পইণ্ট, তাৰ পৰা মই এটা ভৰ ওলোমাই ৰাখিছোঁ, এটা মাছ, ইয়াক কোৱা হয় বুক। এতিয়া তুমি কি কৰিলা, এই ৰছীডালৰ এই মূৰত থকা মাছটোক এনেকৈ ধৰি ইয়ালৈ টানি লৈ আনিলা, হ'ল, ধৰি ল'লোঁ, এইটো হৈছে এই পজিশ্যন, এই পজিশ্যনলৈকে তুমি লৈ আনিলা, আনি তুমি এৰি দিয়া। তুমি যদি এৰি দিয়া, ইটো ইয়াতে ৰৈ নাথাকে ভাই, ই কি হ'ব, গৈ গৈ এইফালে এটা মূৰ পাব, তাতো ৰৈ নাথাকে, আকৌ আহিব, এনেকৈ এনেকৈ সি দুলি থাকিব। যেনিবা মই ক'লোঁ যে এই পইণ্টটো হৈছে বি পইণ্ট, তো ইয়াত কাহিনীটো কি বনিব, ইয়াত কাহিনীটো এনেকুৱা বনিব, যি এৰ পৰা যাব বিলৈ, বিৰ পৰা আকৌ আহিব এলৈ, আকৌ যাব বিলৈ, আকৌ আহিব এলৈ, এনেকৈ দুলি থাকিব, হয়নে, এনেকৈ দুলি থাকিব। এতিয়া আহি তুমি যে ইয়ালৈকে ধৰি আনিলা, অনাৰ পিছত যে তুমি এৰি দিলা, তালৈ গ'ল, ইয়ালৈ গৈ আকৌ উভতি আহি সেই এই পজিশ্যনটো পাওঁতে কিমান টাইম লাগিল, এৰ পৰা আকৌ এই পোৱালৈ কিমান টাইম লাগিল, সেই টাইমটোক কোৱা হয় টাইম পিৰিয়ড, টাইম পিৰিয়ড সময়ৰ এটা ব্যৱধান, তাৰমানে ইয়াৰ পৰা গৈ আকৌ ইয়াত, হয়নে, কিমান সময় লাগে তাক কোৱা হয় টাইম পিৰিয়ড। যেনিবা তুমি লেবৰেটৰীত জুখিব বিচাৰিছা, টাইম পিৰিয়ডটো জুখিব বিচাৰিছা, টাইম পিৰিয়ডটো তুমি জুখিব বিচাৰিছা, যিমানটো ওলাব লাগে লগাতকৈ তোমাৰ আনচাৰটো কিবা এটা বেছি ওলাইছে, বুজি পাইছা, কেলৈ বেছি ওলাইছে, তুমি ঠিকেই কৰিছা কিন্তু বেছিকৈ ওলাইছে, বতাহ যদি মাৰি দিয়ে, পেণ্ডুলামটো লাহে লাহে দুলি আছে, যদি বতাহ মাৰি দিয়ে সি কি হ'ব, তাৰ দোলনটো আগতকৈ বাঢ়ি যাব, তাৰ অচিলেশ্যনটো আগতকৈ বাঢ়ি যাব, বেছি স্পীডত সি দুলিব, বেছি স্পীডত দৌৰা লগালগ তাত কি লাগিব, সময়টো কমি আহিব, টাইম পিৰিয়ডটো তোমাৰ সেইকাৰণে ভুল ওলাইছে, তাৰমানে কাৰ বাবে ভুল ওলাইছে, ইয়াৰ কাৰণে, ইয়াত জগৰীয়া কোন, বতাহ, বুজি পাইছা, গতিকে বতাহ মৰাৰ বাবে যিবিলাক এৰৰ আহে সেই এৰৰবিলাকো মই কি এৰৰ হিচাপে ল'ব পাৰোঁ, এজ এ টেকনিকেল এৰৰ, বুজি পাইছা, দুটা মই মেইন বস্তু ডিছকাছ কৰিলোঁ, ৰং কানেকশ্যনৰ কাৰণে হ'ব পাৰে আৰু বতাহ ভুল যদি মাৰি থাকে, সেইকাৰণে কৈছোঁ ফ্লয়িং অফ উইণ্ড, সেইবিলাক ক্ষেত্ৰতো হ'ব পাৰে, এইবিলাক কেনেকুৱা এৰৰ, এইবিলাক হৈছে টেকনিকেল এৰৰ। নেক্সট আহি যোৱা পাৰ্চনেল এৰৰ, আমি তিনিটা টাইপৰ পঢ়ি আছিলোঁ, ছিষ্টেমেটিক এৰৰ, এইটো হৈছে পাৰ্চনেল এৰৰ। পাৰ্চনেল এৰৰ মানে কি বুলি লিখিছোঁনো, চোৱাচোন কি বুলি লিখিছোঁ, মই লিখিছোঁ যে এৰাইজ, একচুৱেলি এৰাইজেজ হ'ব লাগে, এৰাইজেজ ডিউ টু এন ইণ্ডিভিজুৱেলছ বায়াছ, ইণ্ডিভিজুৱেলছ মানে পাৰ্চন টু পাৰ্চন, ব্যক্তিগত ভুলৰ বাবে হ'ব পাৰে, তাৰমানে বুজি পাইছা, নামেই পাৰ্চনেল, ধৰি লোৱা তুমিও কৰিছা প্ৰেক্টিকেলটো, তোমাৰ লগৰ এটাও কৰিছে, লগৰটো শুদ্ধকৈ ওলাইছে, তোমাৰ শুদ্ধকৈ ওলোৱা নাই, ৰিজন হয়তো তুমি গুৰুত্ব দি কৰা নাই, তুমি মন দি প্ৰেক্টিকেলটো কৰিব লাগিব ন, যেনেকৈ মন দি পঢ়িলেহে ভাল ৰিজাল্ট এটা হ'ব, মন দি প্ৰেক্টিকেলটো কৰিব লাগিব, তেতিয়াহে শুদ্ধ উত্তৰ ওলাব, তুমি যেনিবা গুৰুত্ব দি কৰা নাই, তুমি কেয়াৰলেছলি কৰিছা, লিখাই থোৱা আছে চোৱা, কেয়াৰলেছ, তুমি কেয়াৰলেছ, তুমি ভালকৈ কেয়াৰ কৰি কৰা নাই প্ৰেক্টিকেলটো, ইণ্টাৰেষ্ট দি কৰা নাই, ছ' সেইটো ভুলটো কাৰ কাৰণে হৈছে, তোমাৰ কাৰণে হৈছে, সেইটো হৈছে পাৰ্চনেল এৰৰ, সেইটোৱে লিখিছোঁ, চোৱাচোন কি বুলি লিখিছোঁ মই, যে এৰাইজ ডিউ টু এন ইণ্ডিভিজুৱেলছ বায়াছ, ইণ্ডিভিজুৱেলছ কেয়াৰলেছ ইন টেকিং অবজাৰ্ভেশ্যনছ, অবজাৰ্ভেশ্যনছ মানে তুমি যেতিয়া ৰিডিংবিলাক লৈ আছা, বোলে পেণ্ডুলামটো দুলিছে, তুমি টাইমটো জুখিছা, তুমি এফালে টাইমটো চাবৰ সময়তে এইফালে চাই দিলা, বেলেগ এটাৰ লগত কিবা এটা কথা পাতিলা, বা কোনে কি কৰিছে খিৰিকীখনেদি চালা, চ' তোমাৰ মেজাৰমেণ্টটো ভুল হ'বনে নহয়, হ'ব, তাৰমানে তুমি অবজাৰ্ভেশ্যনবিলাক যেতিয়া কৰি আছা, তুমি যেতিয়া লক্ষ্য কৰি আছা বস্তুটো জুখিব লাগে, সেই মোমেণ্টটোত তুমি গুৰুত্ব দিয়া নাই, তুমি কেয়াৰলেছ হৈ গৈছা, তেতিয়া তাত এটা ভুল ওলাব পাৰে, ডেট ইজ পাৰ্চনেল এৰৰ, আৰু সেইটো পাৰ্চন টু পাৰ্চন বেলেগ হ'ব, হয়নে, আৰু চোৱা পাৰ্চনেল এৰৰৰ কাৰণে ঢেৰ এৰৰ আহিব পাৰে, এইমাত্ৰ যে আমি পঢ়িলোঁ টেকনিকেল এৰৰ, ৰং কানেকশ্যন, তুমি যদি কেয়াৰলেছলি কৰা, তুমি ভুলকৈ কানেকশ্যনটো কোনে কৰিলে, তুমিহে কৰিলা, চ' সেইটো একচুৱেলি পাৰ্চনেল এৰৰে এটা টাইপ হৈ গ'ল, তাৰমানে তুমি নিজে ভাবা, প্ৰেক্টিকেলি ভাবা, তুমি যদি গুৰুত্ব দি নকৰা, তাততো সাংঘাতিক এৰৰ আহি যাব পাৰে, তুমি কানেকশ্যন ভুলকৈ কৰিব পাৰা, তুমি থিয়ৰিটো ভুলকৈ পঢ়িব পাৰা, ঢেৰ এৰৰ আহি যাব পাৰে, বুজি পাইছা, চ' টেকনিকেল এৰৰ পাৰ্চনেল এৰৰৰ কাৰণেও আহিব পাৰে, ইনষ্ট্ৰুমেণ্টেল এৰৰটো খালী পাৰ্চনেল এৰৰৰ কাৰণে নাহে, সেইটো কমপ্লিটলি ইনষ্ট্ৰুমেণ্টৰ ওপৰতে ডিপেণ্ড কৰি থাকিব, বুজি পাইছা, অ'কে, ইজি ইজি বস্তু এইবিলাক, একো টান বস্তু নহয় আচলতে। নেক্সট আহি যোৱা ৰেণ্ডম এৰৰ্ছ, তাৰমানে আমি ছিষ্টেমেটিক আৰু ৰেণ্ডম দুটা টাইপৰ যে এৰৰ পাইছিলোঁ, তাৰে ছিষ্টেমেটিকৰ তিনিটা টাইপ পঢ়ি শেষ, এতিয়া আহি যোৱা ৰেণ্ডম এৰৰ্ছ। ৰেণ্ডম শব্দটোৰ অৰ্থই কি, তাৰমানে জধে মধে, খেলিমেলিকৈ খেলিমেলিকৈ হোৱা, তোমাৰ ভুল উত্তৰ ওলাই আছে, কিয় ওলাই আছে তুমিও ধৰিব পৰা নাই,
কিবা এটা খেলিমেলি হৈ আছে, ৰেণ্ডমলি হৈ আছে। ৰেণ্ডমলি মানে লাইক ধৰি লোৱা তোমাৰ আলনাখন ধুনীয়াকৈ জাপি থোৱা আছে, তুমি গৈ একদম খেলিমেলি কৰি পেলালা, সেইটো ৰেণ্ডমনেছ তাৰমানে। তুমি জধে মধে যে কাপোৰখিনি বিশৃংখলতা, য়েছ, আমি ক'বলৈ গ'লে বিশৃংখল বুলি যিটো কওঁ, ঠিক আছে। চ' ক'ৰ পৰা ভুলবিলাক আহিছে তুমি ধৰিবই পৰা নাই, ইনষ্ট্ৰুমেণ্টটোৱে বেয়া নে টেকনিকেল এৰৰে হৈছে একো ধৰিব পৰা নাই, সেইবিলাক এৰৰক আমি কি কওঁ, ৰেণ্ডম এৰৰ। ক'ৰ পৰা তোমালোকে যেতিয়ালৈকে প্ৰব্লেমটো গম নোপোৱা তাৰ চলিউশ্যনটো বিচাৰিব পাৰা জানো, নোৱাৰো। ৰেণ্ডম এৰৰবিলাক এনেকুৱা হয়, এৰৰটো কিহৰ কাৰণে হৈছে প্ৰব্লেমটোৱে গম নোপোৱা, গতিকে তাৰ চলিউশ্যনটো বিচাৰিবলৈও দিগদাৰ। এই এৰৰবিলাক সেইকাৰণে কাৰেক্ট কৰিব পৰা নাযায়, বুজি পাইছা, ইজিলি কাৰেক্ট কৰিব পৰা নাযায় তাৰমানে। অ'কে, কি লিখিছোঁ চোৱা, দিজ এৰৰ্ছ অকাৰ ইৰেগুলাৰলি, তাৰমানে ৰেগুলাৰলি নহয়, বুজি পাইছা, ইৰেগুলাৰলি বস্তুটোতো বুজি পাইছা, এণ্ড হেন্স আৰ ৰেণ্ডম উইথ ৰেচপেক্ট টু ছাইন এণ্ড ছাইজ। কেতিয়াবা হয়তো পজিটিভ ওলাব লাগে, ওলাই গ'ল নেগেটিভ, কেতিয়াবা হয়তো তুমি লেংথটো জুখিছা, ওলাব লাগে 20 centimeters, ওলাইছে 21 centimeters, এনেকুৱা ধৰণৰ কিছুমান ভুল ওলাব পাৰে, বুজি পাইছা। এৰৰ মিনছটো তেনেকুৱাই হয়, ছাইনতো এৰৰ আহিব পাৰে, পজিটিভ ওলাবলগীয়া আছিলে, ওলাই গ'ল নেগেটিভ, এনেকুৱাও হ'ব পাৰে। তাৰপিছত কি লিখিছোঁ চোৱা, দিছ কেন এৰাইজ ডিউ টু ৰেণ্ডম এণ্ড আনপ্ৰিডিক্টেবল ফ্লাকচুৱেশ্যনছ ইন এক্সপেৰিমেণ্টেল কণ্ডিশ্যনছ। এক্সপেৰিমেণ্টেল কণ্ডিশ্যন মানে লেবৰেটৰীত সোমাই দিয়াৰ লগালগ তোমাক ক'ব যে এক্সপেৰিমেণ্টটো কৰা, সেইটোৱেই এক্সপেৰিমেণ্ট। চ' এক্সপেৰিমেণ্টেল কণ্ডিশ্যন, যেতিয়া তুমি এক্সপেৰিমেণ্টটো কৰি থাকিবা, কৰি থাকোঁতে তোমাৰ এনেকুৱা হৈছে তুমি কিবা এটা ভল্টেজটো জুখিব বিচাৰিছা, কিন্তু ভল্টেজটো ফ্লাকচুৱেট হৈ আছে। কেতিয়াবা তোমালোকৰ ঘৰত হয় নাই, এই লাইটটো পটককৈ কমকৈ জ্বলিলে পোহৰটো, তাৰপিছত আকৌ নিজে নিজে বেছিকৈ জ্বলিলে, ফেনখন কমকৈ ঘূৰিছে, পটককৈ আকৌ নিজে নিজে বেছিকৈ ঘূৰিছে, তাৰমানে তোমাৰ ঘৰলৈ আহি থকা ভল্টেজটো কম বেছি হৈ আছে। সেই কম বেছি হৈ থকাটো কোৱা হয় ফ্লাকচুৱেশ্যনছ, বাঢ়িছে কমিছে, বাঢ়িছে কমিছে, ফ্লাকচুৱেশ্যনছ। কি হৈছে তুমিও ধৰিব পাৰে, ফ্লাকচুৱেট হৈ আছে কিন্তু কম বেছি হৈ আছে, তেতিয়া তোমাৰ ৰিডিংটো ভুল ওলাব পাৰে। এই ধৰি লোৱা তুমি সেই ভল্টমিটাৰটো লগাই তুমি জুখিব বিচাৰিছা, ভল্টেজটো যিমান পাব লাগে সিমান পোৱা নাই, কেলে ভল্টেজটো নিজে নিজে উঠা নমা হৈ আছে। চ' তাততো তোমাৰ এটা ভুল হ'বই, সেনেকুৱা ধৰণৰ ভুলবিলাকক আমি ৰেণ্ডম এৰৰ বুলি কওঁ, বুজি পাইছা। তাৰপিছত কি বুলি লিখিছোঁ চোৱা, এটা এক্সাম্পল দিছোঁ, আনপ্ৰিডিক্টেবল ফ্লাকচুৱেশ্যনছ, তাৰমানে কম বেছি হৈ থকা, আনপ্ৰিডিক্টেবল মানে যাক তুমি প্ৰিডিক্ট কৰিব নোৱাৰা, প্ৰিডিক্ট কৰিব নোৱাৰা মানে কি, যাক তুমি ৰখাব নোৱাৰা আৰু, হয়নে, ফ্লাকচুৱেশ্যনছ অফ ভল্টেজ, টেম্পাৰেচাৰ, এনেকুৱা। ধৰি লোৱা তোমালোকে জুখিব বিচাৰিছা, তোমালোকে জানানে এটা বস্তু যে পাইছিলা, আৰ ইজ ইকুৱেলছ টু ৰ' ইনটু এল বাই এ, এই বস্তুটোৱে, এই ফৰ্মুলাটোৱে আমাক কি দিয়ে বাৰু, এই ফৰ্মুলাটোৱে আমাক ৰোধৰ মান নিদিয়ে জানো, তোমালোকে ক্লাছ টেনত পোৱা ফৰ্মুলা এটাহে লিখিছোঁ ডাইৰেক্টলি, এইটো লিখিছিলোঁ, হয়নে। ইয়াতে আমি এটা বস্তু জানো যে এই যিটো আমাৰ ৰ'টো, সেই ৰ'টো আমি যদি উলিয়াব বিচাৰোঁ তেতিয়াহ'লে আমি ইয়াৰ পৰা এটা ফৰ্মুলা লিখিম, ৰ' ইজ ইকুৱেলছ টু আৰ ইনটু এল বাই এ, এইটো আমি এটা ফৰ্মুলা লিখিম, হয়নে। চ' তাতে বা আমি যদি আৰটোৱে উলিয়াব বিচাৰোঁ ডাইৰেক্টলি, অ'কে, এইটো মই মোহাৰোঁ, যদি আমি আৰটোৱে ডাইৰেক্টলি উলিয়াব বিচাৰোঁ তাতে, আমি এটা বস্তু জানো নেকি যে আৰটো টেম্পাৰেচাৰটোৰ ওপৰতো ডিপেণ্ড কৰে। যেনিবা তুমি 20 degrees Celsius এটা আনচাৰ উলিয়ালা, তুমি ঠিকেই জুখিছা দৈৰ্ঘ্যটো, তুমি এই প্ৰস্থ ছেদৰ মান ঠিকেই জুখিছা, এৰিয়া অফ ক্ৰছ ছেকশ্যন, লেংথ ঠিকেই জুখিছা, ৰ'টো ঠিকেই বহাইছা, কিন্তু তোমাৰ আৰটো যিমান ওলাব লাগে ওলোৱা নাই, কি হৈছে, তোমাৰ টেম্পাৰেচাৰটো 20 degrees Centigrade আছিলে নহয় চেলচিয়াছ, কৰি থাকোঁতে প্ৰেক্টিকেলটো নিজে নিজে সি 22 degrees Celsius হৈ গুচি গৈছে, টেম্পাৰেচাৰটো চেঞ্জ পটককৈ বাঢ়িছে, পটককৈ কমিছে। চ' টেম্পাৰেচাৰটো চেঞ্জ হোৱাৰ লগালগ তোমাৰ উত্তৰটো ভুলকৈ ওলাই আছে, কিন্তু তুমি ঠিকেই জুখিছিলা, তুমি এটো ঠিকেই জুখিলা, তুমি দৈৰ্ঘ্যটো ঠিকেই জুখিলা, পৰিবাহীটো তুমি ৰ'টো ঠিকেই বহালা, কিন্তু তোমাৰ ভুল কিহৰ বাবে ওলাই আছে, টেম্পাৰেচাৰটোৰ বাবে ওলাই আছে, বুজি পাইছা। চ' এনেকুৱা ধৰণৰ এৰ'বিলাকক আমি কম ৰেণ্ডম এৰ'। তুমি এতিয়া কেনেকৈ কণ্ট্ৰল কৰিবা সেইটো টেম্পাৰেচাৰটো, তোমাৰ হাততটো সেইটো নাই, গতিকে সেইবিলাক আমি পটককৈ ছল্ভ কৰিব নোৱাৰোঁ তাৰমানে, বুজি পাইছা, এইবিলাক হৈছে ৰেণ্ডম এৰ'। নেক্সটনো কি আছে চাওঁ, অ'কে, লিষ্ট কাউণ্ট। লিষ্ট কাউণ্ট কি হয় চোৱা, প্ৰথমতে আমি কিনো লিখা আছে পঢ়োঁ, দ্য স্মলেষ্ট ভেলু ডেট কেন বি মেজাৰ্ড by the measuring instrument is called least count. For example, in a centimeter scale, 1 millimeter is the least count. tumak jodi moi kon je edal scale he scale dal centimeter scale jidal tumalokor usorot ase kiman doighor 30 centimeters, so he scale dalot je eneke ghat bilak kota thake he bilak ke kua hoy calibration. ki bili kua hoy ghat bilak ko calibration, 1 2 3 4 5, 1 2 3 4 5, 1 2 3 4 5, এনেকৈ থাকে জানো, হয়নে। ইয়াৰ পৰা ইয়ালৈকে এইটো কিমান, 1 centimeter, সেই স্কেলডাল লৈ তুমি আটাইতকৈ কিমান কম জুখিব পাৰিবা, এটা সৰু ঘাটৰ মান কিমান, 1 millimeter নহয় জানো, আটাইতকৈ কম তুমি সেই স্কেলডাল লৈ কিমান জুখিব পাৰিবা,
ওয়ান মিলিমিটার। গতি সেই স্কেলডালের তার মানে লিস্ট কাউন্ট কি ওয়ান মিলিমিটার, লিস্ট মানে আটাইতকে সর, কাউন্ট মানে জোখা। গতি এই ইনস্ট্রুমেন্ট আটাইতকে সরকে জোখিপরা যে দৈর্ঘ্য সেইটো কিমান ওয়ান মিলিমিটার, এইডালের ক্ষেত্রে ওয়ান মিলিমিটার হব লিস্ট কাম, বুঝি পাইছা? সেইটকে লিখিছো স্মলেস্ট ভ্যালু, আটাইতকে সর ভ্যালু ডেট ক্যান বি মেজার্ড, যেটা জোখিব পারি বাই দ্য মেজারিং ইনস্ট্রুমেন্ট, যেটো ইনস্ট্রুমেন্ট জোখিছা, ইয়াত স্কেল ডালো ইনস্ট্রুমেন্ট হয়ে আছে, হয়নে? তাকে কোয়া হয় লিস্ট কাম। কোয়াশন এটা নিজে মনতে ভাবাসুন, যে তোমালোকে মোক কমেন্ট করে জানাবা, মই এটা কোয়েশন সুধি রাখিলো যে এটা ঘড়ি তোমালোকে যেটো পিন্ধি থাকা ওয়াচটো তার লিস্ট কাউন্ট কিমান, মোক কমেন্ট করে জানাবা, ঠিক আছে? নেক্সট পয়েন্ট উলিয়াম, লিস্ট কাউন্ট এরোস। চা এরোস এসোসিয়েটেড উইথ দ্য রিজলিউশন অফ ইনস্ট্রুমেন্ট আর কল্ড লিস্ট কাউন্ট এরোস। কি কলে কথা, এই লিস্ট কাউন্টার বাবেও কি আহিব পারে, এরোর আহিব পারে, ভুল যে হয়েছে লিস্ট কাউন্টার বাবেও আহিব পারে। আর লিস্ট কাউন্টার বাবে যেবিলাক ভুল আহে কিবা এটা মেজারমেন্টত তাকে কোয়া হয় লিস্ট কাউন্ট এরোর্স। কি বলে কৈছে, এরোর্স এসোসিয়েটেড উইথ দ্য রিজলিউশন অফ ইনস্ট্রুমেন্টস আর কল লিস্ট কাউন্ট। সো ইয়াত রিজলিউশন বস্তুটো জড়িত হয়ে আছে, যে ইনস্ট্রুমেন্টটোর রিজলিউশনটোর উপর বেস করে যেবিলাক এরোর আহে তাক আমি কি বলে কোম, লিস্ট কাউন্ট এরোর। রিজলিউশন মানে কি, মই কলো কোনোবা এটা ইনস্ট্রুমেন্ট আছে যে 0.01 লৈকে জোখিব পারে, কোনোবা এটা ইনস্ট্রুমেন্ট আছে যে 0.001 লৈকে জোখিব পারে। ধর তুমি মান এটা লিখিব বিচাৰিছা, তুমি মেজাৰ কৰি পাইছা 40.303, দশমিকৰ পিছত তিনিটা ডিজিটলৈকে তুমি শুদ্ধকৈ আনসার দিব পাৰা। আৰু এটা ইনষ্ট্ৰুমেণ্ট আছে সি দিব পাৰে 40.32, কি কৰিব পাৰিছে, সি দশমিকৰ পিছত দুটা ডিজিটলৈকেহে দিব পাৰিছে, ই তিনিটালৈকে পাৰে, তাৰ মানে ইয়াৰ ৰিজলিউশ্যনটো কি বেছি। সো বেছি ৰিজলিউশ্যনৰ ইনষ্ট্ৰুমেণ্ট এটা লৈ কম ৰিজলিউশ্যনৰ ইনষ্ট্ৰুমেণ্ট এটাতকৈ আমি বেছি শুদ্ধকৈ জোখিব পাৰোঁ। ফর এক্সাম্পল মানে তোমালোক ডাইরেক্টলি এক্সাম্পলট যাও বেশি ভাল হব, চা এটা ঘড়ি দি দিল আর এটা স্টপ ওয়াচ দি দিল, চাচন এক্সাম্পলট মই কি লিখিছো পড়িম পিছত, জাস্ট ইমাজিন করা এটা ঘড়ি দিল আর এটা স্টপ ওয়াচ দিল, আর মানে কল যে এই একটা রাস্তা, এই রাস্তাট এই এ পয়েন্ট এই বি পয়েন্ট, ইয়ারপা ইয়ালেকে লড়া এটাই দৌড়িছে, ইয়ারপা ইয়ালেকে লড়া এটাই দৌড়িছে, কিমান সময়ত সি দৌড়ি কমপ্লিট করলে, ধরে লওয়া ইয়ারপা ইয়ালেকে আসলে 100 মিটার, তোমাক মই ঘড়ি এটা দি দিলোঁ কোৱা তুমি চাই থাকা টাইমটো, আৰু ষ্টপ ৱাচ এটা দি দিলোঁ, শুদ্ধকৈ কোনটোত জোখিব পাৰিবা, ষ্টপ ৱাচটোত। কিয়, ষ্টপ ৱাচটোত চোৱাচোন এই 60টো যে দেখিছা এইটো কি, এইটো তাৰমানে ইয়াৰ পৰা 1 ছেকেণ্ড, 2 ছেকেণ্ড, 3 ছেকেণ্ড, 4 ছেকেণ্ড, 5 ছেকেণ্ড, 6 ছেকেণ্ডকৈ গৈ গৈ 60 ছেকেণ্ড কমপ্লিট হৈছে। ষ্টপ ৱাচটোত 1 মিনিট 1 মিনিটকৈ আমি জোখিব পাৰোঁ, ইয়াৰ পৰা ইয়ালৈকে গৈ গৈ কিমান ছেকেণ্ড কমপ্লিট হ'ব, 60 ছেকেণ্ড। ছেকেণ্ডৰ ভিতৰতো আকৌ সৰু সৰু দাগ কিছুমান আছে, দেখিছানে, তাৰমানে সি 1 ছেকেণ্ড নহয়, সি 1.1 ছেকেণ্ডলৈকে বা 1.2 ছেকেণ্ড, 1.3 ছেকেণ্ড সেইটো মেজাৰ কৰিব পাৰে, কিন্তু ঘড়ীটোলৈ আমি ক'ব পাৰিম যে 8 মিনিট 2 ছেকেণ্ড, 8 মিনিট 2.2 ছেকেণ্ড বুলি আমি ক'ব পাৰিম নেকি, নোৱাৰোঁ, কিন্তু ষ্টপ ৱাচটোলৈ পাৰিম। সো বেছি শুদ্ধ ৰিজাল্টটো কোনে দিব পাৰিছে, ষ্টপ ৱাচটোৱে, ৰিজন ইয়াত ৰিজলিউশ্যন বেছি, ই দশমিকৰ পিছতো সি ভেলু দিব পাৰে। এই যে কৈছোঁ 0.1, 0.2, এই কাটাডালে দিব, চোৱা বোলে 10 ছেকেণ্ড ইয়াত পালে নহয়, 10 ছেকেণ্ড পোৱাৰ পিছত এইটো কাটাডাল যেনিবা ইয়াৰ কোনে কোনে আছে, তাৰমানে 10.2, বুঝি পাইছা? এনেকুৱা ধৰণেৰে আমি আনসারটো পাব পাৰোঁ। গতি তোমাৰ গাত ভুল নাই, তোমাক মই দিছো এনেকুৱা এটা ইনষ্ট্ৰুমেণ্ট য'ত তুমি 1 ছেকেণ্ডলৈকেহে জোখিব পাৰা, কিন্তু তোমাৰ লগৰটোক মই কেনেকুৱা এটা ইনষ্ট্ৰুমেণ্ট দি দিলোঁ, 0.1 ছেকেণ্ডলৈকে জোখিব পাৰে, মানে অ' কি ছৰি 0.1 ছেকেণ্ডৰ পিছতো আৰু এটা ডিজিটলৈকে সি জোখিব পাৰে, মানে দশমিকৰ পিছত। সো ইয়াত কি কৰিব পাৰিব, সি ইয়াত বেছি কাৰেক্টলি সি জোখিব পাৰিব, মানে গতি এই ইনষ্ট্ৰুমেণ্টটো এনেকুৱা য'ত ৰিজলিউশ্যন বেছি, গতি এরোরটো কিহৰ বাবে আহিছে, তুমি যে ভুলকে পাইছা তাত বা তোমার একুরেসিটো তাতকে যে কম হৈছে, কিয়, কিয়নো হি ইউজ কৰা ইনষ্ট্ৰুমেণ্টত কি বেছি, ৰিজলিউশ্যন বেছি। এইটো কেছৰ কাৰণে, এই ৰিজলিউশ্যনৰ কাৰণে যেটো এরোর আহিছে, ইয়াতকে যে তুমি কমকে এটা মানে একুরেট আনসার পাইছা, রিজন সেইটো হৈছে আমার লিস্ট কাউন্ট এরোর, যে ডিভাইসটো এনেকুৱা যে ইয়াত মিনিমাম যিমান জোখিব পাৰি ইয়াত কিন্তু তাতকেও সৰুকে জোখিব পাৰি। এক্সাম্পল কি দিছো, এ স্টপ ওয়াচ ক্যান গিভ মোর একুরেট ভ্যালু দেন এ নর্মেল ওয়াচ, হয়নে? এজ দ্য লিস্ট কাউন্ট ইন স্টপ ওয়াচ ইজ মোর, যেহেতু স্টপ ওয়াচটোত লিস্ট কাউন্ট বেছি, গতি নর্মেল ওয়াচ এটাতকে ই বেছি শুদ্ধ ভ্যালু দিব। হল এই দু টাইপর এরোরক আমি কি বলে কম, লিস্ট কাউন্ট এরোর, যে লিস্ট কাউন্টর কারণে আছে, ইনস্ট্রুমেন্টত যেটুত বেছি সরলেকে জিখিব পারি তাত অবভিয়াসলি ভাল আনসার এটা আহিব, কিন্তু সদায় এনেকুৱা নহয় যে লিস্ট কাউন্ট বেছি হলেই তাত শুদ্ধ উত্তর আহিব, লাস্ট ক্লাসত ডিসকাস করেছিল, এবার সাবা সেইটো বস্তু। নেক্সট টপিকত আহি যাওঁ,
নোট কেইটামান ইম্পৰ্টেণ্ট পইণ্ট মই দি ৰাখিছোঁ এই লিষ্ট কাউণ্ট এৰৰৰ ক্ষেত্ৰতে কি বুলি কৈছোঁ জেনেৰেলি ইট অকাৰ্ছ উইথ বোথ ছিষ্টেমেটিক এণ্ড ৰেণ্ডম এৰৰ্ছ লিষ্ট কাউণ্ট এৰৰ্ছটো ছিষ্টেমেটিক বুলিও ক'ব পাৰা বা ৰেণ্ডম বুলিও ক'ব পাৰা ওৱান মাৰ্কছৰ কুৱেশ্যন আহিব পাৰে যে আমাৰ যিটো লিষ্ট কাউণ্ট এৰৰ সেইটো কেনেকুৱা টাইপৰ এৰৰ অপশ্যন দি থোৱা আছে ছিষ্টেমেটিক এৰৰ তাৰপিছত দি থোৱা আছে ৰেণ্ডম এৰৰ নান অফ দিছ বোথ ছিষ্টেমেটিক এণ্ড ৰেণ্ডম কি চুজ কৰিবা ছিষ্টেমেটিক এণ্ড ৰেণ্ডম দুইটাই হয় দেন আহি যোৱা ইউজিং ইনষ্ট্ৰুমেণ্টছ অফ হায়াৰ প্ৰিচিশ্যন উই কেন মিনিমাইজ দ্য লিষ্ট কাউণ্ট এৰৰ্ছ তাৰমানে এইমাত্ৰ যে দেখাইছিলোঁ ষ্টপ ৱাচটো তাতে প্ৰিচিশ্যনটো বেছি যিমানে ৰিজলিউশ্যন বেছি 0.01 0.001 কোনটোত প্ৰিচিশ্যন বেছি ইয়াত প্ৰিচিশ্যন বেছি অ চৰি ইয়াত প্ৰিচিশ্যন বেছি দেই এইটো মই মোহাৰিব পাৰিম নে নোৱাৰিম এতিয়াও আকৌ দেখাওঁ মই যে কৈছোঁ 0.01 আৰু 0.001 প্ৰিচিশ্যন কোনটোত বেছি এইটো ৰিজলিউশ্যন বেছি তাৰ মানে প্ৰিচিশ্যন বেছি অ'কে চ' সেইকাৰণে লিখিছোঁ যে ইউজিং ইনষ্ট্ৰুমেণ্টছ অফ হায়াৰ প্ৰিচিশ্যন এনেকুৱা টাইপৰ ইনষ্ট্ৰুমেণ্ট তাৰমানে য'ত লিষ্ট কাউণ্টটো বেছি সৰুলৈকে য'ত জুখিব পাৰি তেনেকুৱা ব্যৱহাৰ কৰি আমি লিষ্ট কাউণ্ট এৰৰটো মিনিমাম কৰিব পাৰোঁ বুজি পাইছা এনেকুৱা ইনষ্ট্ৰুমেণ্ট ব্যৱহাৰ কৰিলে তুমি বেছি একুৰেটলি দিব পাৰিবা বেছি একুৰেটলি দিয়াৰ লগালগ কমকৈ কি হৈ যাব এৰৰ হৈ যাব অ'কে ঠিক আছে নেক্সট আমি পইণ্টত যাব পাৰোঁ আহি যোৱা এবছলিউট এৰৰ্ছ মষ্ট ইম্পৰ্টেণ্ট দ্য মেগনিচিউড অফ ডিফাৰেঞ্চ বিটুইন দ্য ইণ্ডিভিজুৱেল মেজাৰমেণ্ট এণ্ড দ্য ট্ৰু ভেলু অফ দ্য কোৱান্টিটি ইজ কল্ড দ্য এবছলিউট এৰৰ্ছ অফ দ্য মেজাৰমেণ্ট তাৰমানে কি ক'লেনো কথাটো মই প্ৰথমতে এবাৰ বুজাই লওঁ নেকি বুজাই লওঁ চোৱা ধৰি লোৱা মই তোমাক এই প্ৰথম আজি পঢ়াওঁতে যে কৈছিলোঁ যে যিটো একচুৱেল ইয়াৰ লেংথ সেইটো আছিলে 40 centimeters কিন্তু তুমি পাই আছা 39 centimeters এতিয়া যদি মই সুধোঁ কোৱাচোন কোৱা ইয়াত এবছলিউট এৰৰ কিমান তুমি ক'ব লাগিব 40 - 39 = 1 centimeter ৰিয়েল ভেলুটোৰ পৰা একুৰেট ভেলুটোৰ পৰা যিটো মেজাৰ কৰি পাইছা তাৰ মাজৰ ডিফাৰেঞ্চ সেইটোকে কোৱা হয় এবছলিউট এৰৰ্ছ অ'কে ইয়াতে চোৱা মই কি লিখিছোঁ সেইটোৱে লিখিছোঁ দ্য মেগনিচিউড অফ ডিফাৰেঞ্চ বিটুইন দ্য ইণ্ডিভিজুৱেল মেজাৰমেণ্ট এণ্ড দ্য ট্ৰু ভেলু ট্ৰু ভেলু মানে এইটো ট্ৰু ভেলু আৰু ইণ্ডিভিজুৱেল মেজাৰমেণ্ট ধৰি লোৱা তুমি এবাৰ 39 পাইছা তেতিয়া 1 centimeter 41 পাইছা তেতিয়া 1 centimeter 45 পাইছা তেতিয়া তাত ডিফাৰেঞ্চ আহিব 5 centimeter সেইবিলাকক কি বুলি কোৱা হয় সেইবিলাককে কোৱা হয় এবছলিউট এৰৰ আৰু দিছ ইজ ডিনোটেড বাই ডেল্টা এ ইয়াক আমি কেনেকৈ ধৰণেৰে বুজাওঁ এইটোক কোৱা হয় ডেল্টা এনেকৈ লিখিলে অ' চৰি মডুলাছ আৰু ইয়াক কোৱা হয় ডেল্টা এ মডুলাছ মানে ধৰি লোৱা তুমি -5 পাইছা তাৰ যদি মডুলাছ লৈ যাওঁ আহি যাব +5 এই মডুলাছটোৰ কামটো সেইটোৱে ধৰি লোৱা তুমি -6 পাইছা এইটো লৈ ল'লে তাৰ পৰা আনচাৰটো আহি যাব +6 যিকোনো নেগেটিভক সি পজিটিভ কৰি দিয়ে ছাৰ পজিটিভ থাকিলে কি হ'ব নেগেটিভ হ'ব নেকি নহয় পজিটিভ থাকিলেও পজিটিভেই হ'ব মডুলাছৰ পৰা যিটো ওলাব সেইটো সদায় পজিটিভলি ওলাব অ'কে চ' ধৰি লওক মই যে এইমাত্ৰ ক'লোঁ যে 40 - 39 = 1 centimeter সেইটো হৈছে এবছলিউট এৰৰ সেই এবছলিউট এৰৰটোক মই কেনেকৈ বুজাম ডেল্টা এ এনেকৈ বুজাম হয়নে যেনেকৈ আমি ফ'ৰ্চক এফেৰে বুজাওঁ প্ৰেছাৰক পিৰে বুজাওঁ তেনেকুৱাই কথা আৰু ঠিক আছে এবছলিউট এৰৰটোক মডুলাছ অফ ডেল্টা এ চ' এই মডুলাছটোৱে আমাক কি মিন কৰিছে যে তোমালোকক যে কৈছোঁ 41 পাই গ'লা আছিলে কিমান 40 গতিকে 40 - 41 কৰিলেনো পাবা কিমান কৰিলে হিচাপমতে তোমালোকে পাব লাগে -1 কিন্তু চৰি দেই এইটো বস্তু দেখাইছোঁ পাব লাগে 40 এইটো হৈছে ট্ৰু ভেলু আৰু তুমি পাই আছা 42 এইটো হৈছে মেজাৰ ভেলু কেতিয়া তেতিয়াহ'লে তাত এবছলিউট এৰৰটো কিমান হ'ব 40 - 42 = -2 কিন্তু আমি ইয়াক মডুলাছটো যেতিয়া দি দিম সেই -2 কিমানত আহি যাব +2 হৈ আহি যাব অৰ্থাৎ আমি এৰৰটো সদায় প্লাছতে লিখিম বেছি হ'ল কম হ'ল তথাপিতো আমি প্লাছতে লিখিম হিচাপতে ইয়াত -2 বুলি লিখিব লাগিছিল কিন্তু আমি নিলিখোঁ 2 বুলি লিখিম একচুৱেলি আমি এইটো এনেকৈ কৰোঁ এইটো এনেকৈ নকৰোঁ একচুৱেলি আমি 42 - 40 কৰিম তাৰমানে যিটো মেজাৰ কৰিলা তাৰ পৰা আমি একুৰেটটো মাইনাছ কৰিম আগতে যে 39 পাইছিলোঁ যিটো মেজাৰ কৰিলা তাৰ পৰা আমি যিটো ট্ৰু ভেলু সেইটো মাইনাছ কৰিম তেতিয়া ইয়াৰ পৰা একচুৱেলি পাব লাগিছিলে -1 যে তোমাৰ মানটো -1 কম হৈ আছে কিন্তু তুমি মডুলাছ লৈ লোৱাৰ লগালগ সেইটো +1 হৈ যাব আৰু ইয়াতোটো অভিয়াছলি +2 আহিব বুজি পাইছা একচুৱেলি এইটো কৰিব লাগে যিটো মেজাৰ কৰিলে তাৰ পৰা ট্ৰু ভেলুটো মাইনাছ ক্লিয়াৰ হৈছে চাগে অ'কে চ' ইয়াৰ ওপৰত মে বি এটা আমি কুৱেশ্যন কৰিব পাৰোঁ আজিৰ ক্লাছটোতে এইটো এক্সাম্পল নাম্বাৰ 2.7 তোমালোকৰ কিতাপতে আছে অ'কে টেক্সটবুকখনত থকা এটা এক্সাম্পল হয় কি কৈছে চোৱা
We measure the period of oscillation in a simple pendulum. It is a simple pendulum. আকি দেখাওঁতে এনেকুৱা লাগে যে এনেকুৱা ধৰণৰ যে এইটো আছিলে ইয়াৰ পৰা ওলমি আছে ইয়াক এফালে টানিম এৰি দিম সি এনেকৈ এনেকৈ দুলি থাকিব কিন্তু একচুৱেলি লেবৰেটৰীত দেখিবলৈ এনেকুৱা পেণ্ডলাম এনেকৈ ওলমি থাকিব ইয়াৰ পৰা দেখিছা এইডাল হৈছে ৰছীডাল এইটো হৈছে বুক যাত য'ৰ মাছ কিমান হ'ব আৰু সি এনেকৈ এনেকৈ দুলি থাকে এনেকৈ দুলি থাকে চ' তুমি কি কৰিব বিচাৰিছা তুমি সেয়া চোৱা পিৰিয়ড অফ অচিলেশ্যন তাৰমানে ইয়াৰ পৰা গৈ তালৈ গৈ আকৌ উভতি আহি ইয়াৰ পাওঁতে কিমান টাইম লাগিল সেইটো তুমি জুখিব বিচাৰিছা জোখোতে তুমি ছাকচেছিভ মেজাৰমেণ্টবিলাক তাৰমানে তুমি জুখি জুখি যিবিলাক মান পাইছা কিমান কিমান পাইছা 2.63, 2.56, 2.42, 2.71, 2.80 পাইছা তাৰমানে আমি এবাৰ জুখিলেই শুদ্ধ উত্তৰ কেতিয়াও নাপাওঁ আমি বহুতবাৰ জুখিম জুখি জুখি তাৰ পৰা এটা গড় মান নলে উলিয়াম বা এভাৰেজ সেইকাৰণে আমি কেইবাবাৰো জুখিছোঁ আৰু কেইবাটাও মান পাইছোঁ ইয়াৰ পৰা তালৈ গৈ উভতি আহোঁতে প্ৰথমতে পালা 2.63 ছেকেণ্ড আকৌ এবাৰ চাওঁ এৰি দিলোঁ বাৰে বাৰে ধৰি নিলোঁ এবাৰ টানিলোঁ এৰি দিলোঁ নহয় দুলি থাকিব প্ৰথমবাৰ দুলি ইয়াৰ পাওঁতে আমি চালোঁ 2.60 পিছৰবাৰ চালোঁ 2.56 তাৰপিছৰবাৰ 2.40 তাৰপিছৰবাৰ 2.71 তাৰপিছৰবাৰ 2.80 তেনেকৈ আমি পাঁচটা মেজাৰমেণ্ট লৈ ল'লোঁ তাৰপিছত কি কৰিলোঁ চোৱা কেলকুলেট দ্য এবছলিউট এৰৰ্ছ ৰিলেটিভ এৰৰ্ছ এণ্ড পাৰ্চেণ্টেজ এৰৰ এই তিনিটা এৰৰ তোমালোকে উলিয়াব লাগে পিছৰ কেইটালৈ গৈ আছোঁ প্ৰথম উলিয়াম আমি এবছলিউট এৰৰ এতিয়া চোৱা মই তোমালোকক এবছলিউট এৰৰ কেনেকৈ উলিয়াই বুলি কৈছিলোঁ ডেল্টা এ বুলি বুজাম কেনেকৈ কৈছিলোঁ মেজাৰ্ড ভেলু মাইনাছ ট্ৰু ভেলু তাৰমানে যিটো জুখি পাইছা তাৰ পৰা যিটো একচুৱেল ভেলু হয় সেইটো মাইনাছ কৰি দিয়া আৰু দুইটা তোমালোকে মডুলাছৰ ভিতৰত ৰাখা এতিয়া তোমাক যেতিয়া মই পেণ্ডুলামটোত টাইম পিৰিয়ডটো উলিয়াবলৈ দিছোঁ তুমিতো একচুৱেল ভেলুটো নাজানিবও পাৰা কেতিয়াবা ধৰি লোৱা তুমি ইনষ্ট্ৰুমেণ্টটোত কিবা এটা জুখিব বিচাৰিছা ইনষ্ট্ৰুমেণ্টটো ইউজ কৰি একচুৱেল যিটো ভেলু তুমি সেইটো নাজানা সেইটো তুমি কেনেকৈ ইয়াত ধৰি ল'বা যেতিয়া একচুৱেল ভেলুটো নাজানা তুমি যিখিনি মান পাইছা তাৰ তুমি গড় মান ল'ব লাগিব তুমি মিন ভেলু ল'ব লাগিব ইয়াত মেজাৰ ভেলু তাৰমানে যিটো তুমি পাইছা প্ৰথমতে পাইছা তুমি 2.63 তাৰ পৰা তুমি ট্ৰু ভেলু ক'ৰ পৰা মাইনাছ কৰিবা নাই নহয় এতিয়া তোমাৰ ওচৰত ট্ৰু ভেলু একচুৱেল ভেলুটো নাই নহয় একচুৱেল ভেলুটো তুমি নিজে আকৌ মেজাৰ কৰি ল'ব লাগিব কেনেকৈ মেজাৰ কৰিবা এই গোটেইসোপা প্লাছ কৰা 2.63 প্লাছ 2.56 এনেকৈ এনেকৈ গোটেইকেইটা মেজাৰ কৰা ডিভাইডেড বাই কিমান কেইটা আছে 1, 2, 3, 4, 5 এইটো যেতিয়া কৰিবা তাক কোৱা হয় এ মিন তাৰমানে মেজাৰ কৰা মানবিলাকৰ তুমি গড় উলিয়ালা মিন ভেলু উলিয়ালা আৰু মই এইটো কেলকুলেট কৰি ৰাখিছোঁ এতিয়া আকৌ কৰি নাথাকোঁ মানটো কিমান আছিল এক মিনিট মোক অলপ টাইম দিয়া দেই কেলকুলেশ্যনখিনি আকৌ ইয়াতে মই এতিয়া কৰি নাথাকোঁ আৰু চ' ইয়াৰ পৰা তোমালোকে মানটো পাবাগৈ 2.62 ছেকেণ্ড 2.62 ছেকেণ্ড কি উলিয়ালে এই গোটেই ভেলুকেইটা যোগ কৰি ডিভাইডেড বাই যিমানটা ভেলু আছিলে পাঁচটা কৰি দিয়া কি পাবা এ মিন যেতিয়া তোমালোকে ট্ৰু ভেলুটো গম নোপোৱা কি মাইনাছ কৰিবা এই মিন ভেলুটো মাইনাছ কৰি দিবা কাৰ তুমি জুখি উলিওৱা অৰ্থাৎ মেজাৰ্ড ভেলুখিনি সেইটো তোমালোকে মাইনাছ কৰিবা এইটো যদি তোমালোকে মাইনাছ কৰা চোৱাচোন এইফালে চোৱা ইয়াৰ পৰা তোমালোকে এটা মান নাপাবা জানো মই এটা যেনিবা উলিয়াই দেখালোঁ কিমান হ'ব 3 2 গ'ল 1 6 6 গ'ল 0 2 2 গ'ল 0 তাৰমানে 0.01 হয়নে আমি পজিটিভতে লিখিম মডুলাছৰ পৰা উলিয়াই দিলে বাহিৰলৈ 0.01 ছেকেণ্ড প্ৰথম মেজাৰটোত তোমাৰ ভুল কিমান ওলাইছে এৰৰ কিমান ওলাইছে এইটো আৰু এইটো কি এৰৰ এইটো এটা এবছলিউট এৰৰ তেনেকুৱা এটা এবছলিউট এৰৰ ওলাবনে পাঁচটা ওলাব প্ৰথমতে ইয়াৰ পৰা মাইনাছ কৰিছোঁ কাক এ মিন তাৰপৰা ইয়াৰ পৰা মাইনাছ কৰিবা এ মিন ইয়াৰ পৰা কৰিবা ইয়াৰ পৰা কৰিবা প্ৰতিবাৰ কৰোঁতে তোমাৰ মানটো কিমান কিমান কম বা বেছিকৈ ওলাইছে সেইটো আমি জুখি উলিয়াই পেলাম সেইটো হ'ব ডেল্টা এ সেইবিলাক ডেল্টা এৰ মান হ'ব এতিয়া মই কেলকুলেশ্যনটো কৰি নাথাকোঁ বাট ষ্টিল মই তোমালোকক যিকেইটা আমাৰ আনচাৰ ওলাব সেইকেইটা দি দিওঁ তোমালোকে চেক কৰিবা প্ৰথমতে যিটো তোমালোকে উলিয়াবা এইমাত্ৰ মই যিটো কৰিলোঁ ডেল্টা এ ওৱান বুলি ক'ম পিছত যিটো কৰিম সেইটো ডেল্টা এ টু তেনেকৈ ক'ম ডেল্টা এ ওৱানটো পাবা 0.01 ছেকেণ্ড যিটো অলৰেডি কৰিলোঁ ডেল্টা এ টুটো তোমালোকে পাবা এই ইয়াৰ কাৰণে তাৰমানে ডেল্টা এ টু বুলি লিখিম সেইটো পাবা তোমালোকে 0.06 ছেকেণ্ড ডেল্টা এ থ্ৰীটো তোমালোকে পাবা ডেল্টা এ থ্ৰীটো তোমালোকে কিমান পাবা মই আনচাৰকেইটা লিখিহে দিছোঁ দেই 0.20 ছেকেণ্ড 0.20 ছেকেণ্ড তাৰপিছত তোমালোকে পাঁচটা পাবা নহয় ট'টেল চ' ডেল্টা এ
4 টো তোমালোকে কিমান পাবা কৈ সাবা আহিব আনসার 0.09 সেকেন্ড একচুয়ালি এটা এক্সাম্পলৰে কোৱেশ্চন আছে সাগে আনসার কেটা তাৰ পিছত লাস্টলি তোমালোকে পাবা ডেল্টা ডেল্টা এ 5 আৰু তাৰ আনসার টো আহিব 0.0.18 সেকেন্ড হৈ গল এনেকে তোমালোকে পাই গলা এবসলিউট এৰৰ্স এটা উলিয়াব লাগে ৰিলেটিভ এৰৰ সো ৰিলেটিভ এৰৰ কেনেকে উলিয়াবা ৰিলেটিভ এৰৰ উলিয়াবৰ বাবে আমাৰ এটা ফৰ্মুলা আছে সো এটাই ওলাব রিলেটিভ এরর দশটা নোলাই বা পাঁচটা নোলাই রিলেটিভ এরর বেশি রেড রেড হয়ে গেছে না ভয়ঙ্কর হয়ে গেছে রিলেটিভ এরর কেনেকে উলিয়াবা উপরত থাকিব ডেল্টা এ মিন তলত থাকিব এ মিন স্যার তার মানে কি তোমালোকে যে এই কিটা পাইছিলা কি হয় মেজার্ড ভ্যালু প্রতিটোয়ে এটা এ ওয়ান এ টু এ থ্রি এ ফোর এইবিলাক গোটেইকেইটা যোগ করে ডিভাইডেড বাই 5 যেতিয়া কৰিবা তেতিয়া পাবা এইটো যেটো আমি পাইছিলোঁ হয়নে উলিয়াই দেখাইছিলোঁ ডেল্টা এ মিনটো কি হয় এইটো কি হয় ডেল্টা এ ওৱান ডেল্টা এ টু ডেল্টা এ থ্ৰী ডেল্টা এ ফ'ৰ এইবিলাক নহয় জানো তাৰমানে ডেল্টা এ মিনটো বেলেগ একো নহয় তোমালোকে যিবিলাক মান পাইছা ডেল্টা এ ওৱান ডেল্টা এ টু এনেকৈ এনেকৈ আপ টু ডেল্টা এ ফাইভ তাক তোমালোকে ফাইভেৰে ডিভাইড কৰি দিয়া ডেল্টা এ মিন তেতিয়া পাই যাবা তার মানটো পুট করা এ মিনর মান পুট করা মই ক্যালকুলেট করে রাখিছো আনসার পাবা 0.11 আর তলত আহিব 2.62 আর এটো করিলে তোমালোকৰ আনসার আহিব 0.04 0.04 টো হবো রিলেটিভ এরর উপরত কি থাকিব সেকেন্ড তলত কি থাকিব সেকেন্ড তার মানে রিলেটিভ এররৰ ইউনিট থাকিব জানো না থাকে সেকেন্ড সেকেন্ড ক্যানসেল গুছি যাব নহয় 0.04 আহিব আনসার ঠিক আছে তাৰপিছত আছে আমাৰ পাৰ্চেণ্টেজ এৰৰ এবাৰ যিটো ৰিলেটিভ এৰৰ পালা যিটো ৰিলেটিভ এৰৰ পালোঁ কিমান পালোঁ আমি 0.04 চ' পাৰ্চেণ্টেজ এৰৰটো যেতিয়া উলিয়াবা চিম্পল যিটো ৰিলেটিভ এৰৰ পাইছা ৰিলেটিভ এৰৰ লগত 100% মাল্টিপ্লাই কৰি দিম আমি যেতিয়া লিখোঁ 20% মিনিং কি 20 ÷ 100 এই পাৰ্চেণ্টেজটোৰ সলনি আমি 100 লিখিব পাৰোঁ আমি যদি লিখোঁ 30% তাৰ মিনিংটো কি তার মিনিংটো এইটোৱে যে 30 ÷ 100 130 কেটা মানে 100%ৰ মিনিং কি 100 ÷ 100 তাৰ মানে কিমান 1 সেইকাৰণে আমি কথা নাই বতৰা নাই 100%টো পূৰণ কৰি দিছোঁ ইয়াৰ মানটো বোলে 100 গুণ বাঢ়ি গ'ল এনেকুৱা নহয় 100% মানে হৈছে 100 ÷ 100 তাৰ মানে 1 যিকোনো সংখ্যাৰ লগত 1টো আমি পূৰণ কৰি এনেই দিব পাৰোঁ তেতিয়াতো সেইটো সংখ্যাই হ'ব খালি মই ইয়াক কেনেকৈ লিখিব পাৰিম এবাৰ পাৰ্চেণ্টেজটো যদি আঁতৰাই নিদিয়া এনেকুৱা হ'ব চোৱা 0.04 লগত 100 কৰিলে 4 আহিব লগত পাৰ্চেণ্ট লিখি দিয়া বুজি পাইছা এইটোৱে হৈ যাব আচ্ছা ঠিক আছে পাৰিবা আশা কৰিছোঁ তোমালোকে বুজি পাইছা চাগে একদম লাষ্টলি আৰু এটা বস্তু আছে সেইটো পঢ়িম আৰু আজিৰ ক্লাছটো আমি সামৰিম যথেষ্ট দীঘলীয়া হৈ যাবগৈ নহ'লে ক্লাছটো এইটো একদম লাষ্ট একেবাৰে সৰু এটা বস্তু অ'কে জিৰ' এৰৰ্ছ কি হয় চোৱা দ্য এৰৰ এৰাইজেছ হুৱেন দ্য মেজাৰিং ইনষ্ট্ৰুমেণ্ট ডজ নট ষ্টাৰ্ট ফ্ৰম একজেক্ট ভেলু এইটো হৈছে এটা ভল্টমিটাৰ সেই ভল্টমিটাৰটোৰ কাটাডাল ক'ত থাকিব লাগে কাটাডাল ইয়াত থাকিব লাগে জিৰ'ৰ পোনে পোনে কিন্তু ভল্টমিটাৰটো বেয়া ভল্টমিটাৰটো বেয়া তাত কাটাডাল ইয়াৰ পোনে পোনেহে থাকে আৰু ইয়াৰ পৰা আহি ভেলুটো জুখিবলৈ ষ্টাৰ্ট কৰে বা মই এনেকৈ ধৰণেৰে দেখাওঁ যে ইয়াৰ পোনে পোনে থাকে ইয়াৰ পৰাহে সি ভল্টেজটো জুখিবলৈ ষ্টাৰ্ট কৰে গতিকে যদি কাটাডাল ইয়াত নাথাকে ইয়াত থাকে আৰু সি যদি মোক 10 ভল্ট দিয়ে একচুৱেলি সেইটো 10 ভল্ট হ'ব জানো নহয় সেইটো কিমান হ'ব 10 ভল্টতকৈ কিমান কমি থাকিব 1, 2, 3, 4 ফ'ৰ ভল্ট একচুৱেলি 10 ভল্টত যেতিয়া থাকিব তাৰ মানটো একচুৱেলি কিমান হ'ব 10 - 4 = 6 ভল্ট কিয়নো জিৰ'ৰ পৰা গ'লে 6 ভল্ট পালেহেঁতেন কিন্তু তাতকৈ সি কি হৈছে আমাৰ ইয়াতে চোৱাচোন অ'কে চৰি এইটো আমাৰ 1K আছে ন 1, 2, 3, 4, 5 তাৰমানে কিমান ভল্ট আগবাঢ়ি আছে 2 ভল্ট আগবাঢ়ি আছে ইমান নহয় 2 ভল্ট চ' 10 - 2 কৰিলে তোমালোকে 8 ভল্ট একচুৱেলি 8 ভল্ট পাব লাগে কিয়নো কাটাডাল জিৰ'ৰ পৰাহে যাব লাগে বেয়া ভল্টমিটাৰটো তাত কাটাডাল কাৰ পোনে পোনে থাকে জিৰ' নহয় তাতকৈ দুঘাত আগবাঢ়ি থাকে এনেকুৱা কিছুমান কৰিলে দেখিবা প্ৰেক্টিকেলত ভল্টমিটাৰটো বেয়া থাকে দুঘাত আগবাঢ়ি থাকে ওলাব লাগে তোমালোকৰ 8 ওলাবগৈ 10 তাৰমানে 2 এটা যে আগবাঢ়ি আছে বাট ইয়াত ভাল কথা ভাল খবৰটো এইটো যে জিৰ' এৰৰটো আমি ইজিলি কাৰেক্ট কৰিব পাৰোঁ কেনেকৈ ইয়াতে দেখিলা তোমালোকে গম পাইছা যে তোমালোকৰ ঘড়ীটো 5 মিনিট ফাষ্ট চলি আছে 10:05 বাজিছে মনতে কেলকুলেট কৰা অঁ তাৰমানে 10:00 বাজিছে তোমালোকৰ ভল্টমিটাৰটোত ৰিডিং দিছে 10 তোমালোকে গম পাইছা যে দুঘাত আগৰ পৰাহে ষ্টাৰ্ট হৈছে জিৰ'ৰ পৰা ষ্টাৰ্ট হোৱা নাই তাৰমানে জিৰ' এৰৰ আছে
গতি কে ভল্ট মিটারটো রিডিংটো কি কৰিবা 2 এটা মাইনাস কৰি দিয়া 0 পৰা যিমান আগবাঢ়ি আছে হেতু মাইনাস কৰি দিয়া বুজি পালা সো এইখিনি বস্তু আমি আজিৰ ক্লাছত পঢ়িলো কি কি পঢ়িলো সোৱা একবাৰ প্ৰথমৰ পৰা এটা কুইক ৰিভিজন যদি আমি দিদু ওকে প্ৰথমতে আহি গল এৰৰ্স কাক কয় আমি হে পঢ়িলো তাৰ পিছত আমি টাইপস অফ এৰৰ দুটা পালো মেইনলি ৰেণ্ডম এণ্ড সিস্টেমেটিক সিস্টেমেটিকক আকো আমি এটো নহয় দেই সিস্টেমেটিকক আকো আমি তিনটা ভাগত ভাগ কৰিলো এটো বাদ দিয়া তিনটা ভাগত তাতে আহিলে ইনষ্ট্ৰুমেণ্টেল টেকনিক্যাল আৰু পাৰ্সনেল এৰৰ ইনষ্ট্ৰুমেণ্টেল এৰৰ মানে যদি ইনষ্ট্ৰুমেণ্টত কিবা ভুল থাকে হয়নে টেকনিক্যাল এৰৰ মানে যদি কানেকচন ভুলকে কৰিছা যদি বটাহ মাৰি আছে প্ৰেক্টিকেলটো কৰোঁতে হয়নে পাৰ্সনেল এৰৰ তুমি যদি মন দি কৰা নাই হয়নে তাৰপিছত ৰেণ্ডম এৰৰ যধে মধে ক'ৰ পৰা হৈছে ভল্টেজটো কম বেছি হৈ আছে এনেকুৱা ধৰণৰ হৈ আছে টেম্পাৰেচাৰটো কম বেছি হৈ আছে তেতিয়াও তোমাৰ ৰিজাল্ট ভুল ওলাব ডেট ইজ ৰেণ্ডম এৰৰ লিষ্ট কাউণ্ট জুখিব পৰা আটাইতকৈ সৰু মেজাৰমেণ্টটো যেনেকৈ তোমালোকৰ স্কেল পাতত লিষ্ট কাউণ্ট কিমান 1 মিলিমিটাৰ তাৰপিছত লিষ্ট কাউণ্ট এৰৰ সেই যদি তোমালোকৰ ইনষ্ট্ৰুমেণ্টটো এনেকুৱা হয় এটাৰ হাতত নৰ্মেল হেণ্ড মানে ৱাচ এটা আছে এটাৰ হাতত কি আছে ষ্টপ ৱাচ বেছি শুদ্ধ ৰিজাল্ট কোনে দিব ই কিয়নো ইয়াত বেছি সৰুলৈকে ভেলু জুখিব পাৰি অৰ্থাৎ লিষ্ট কাউণ্টটো ইয়াত বেছি গতিকে ইয়াৰ যিটো ভুল হৈছে কাৰ বাবে হৈছে লিষ্ট কাউণ্ট এৰৰৰ বাবে হৈছে আমি লিষ্ট কাউণ্ট এৰৰটো কেনেকৈ মিনিমাম কৰিব পাৰিম যেতিয়া আমি প্ৰিচিছনটো বঢ়াই দিওঁ অৰ্থাৎ এনেকুৱা এটা ইনষ্ট্ৰুমেণ্ট ল'ম য'ত বেছি দশমিকৰ পিছতো আমি জুখিব পাৰোঁ তাৰমানে বেছি ডিজিটলৈকে আমি জুখিব পাৰোঁ আৰু এটা বস্তু কি কৈছোঁ যে লিষ্ট কাউণ্ট এৰৰটো ছিষ্টেমেটিকো হয় আৰু ৰেণ্ডম দুইটা এৰৰত আমি আনিব পাৰোঁ দেন এবছলিউট এৰৰ কি হয় ৰিয়েল ভেলুটোৰ পৰা বা যিটো মেজাৰ কৰিছা ভেলু তাৰ পৰা ৰিয়েল ভেলুটো মাইনাছ কৰি দিয়া যিটো পাবা সেইটোৱে হ'ব এবছলিউট এৰৰ তাক আমি কিহেৰে বুজাম ডেল্টা এৰে বুজাম তাৰ ওপৰত আমি এটা অংক কৰিলোঁ সেইটো এটা অলৰেডি মোহাৰি দিয়া হ'ল এক্সাম্পল 2.7 সেইটো আমি ছল্ভ কৰিলোঁ এণ্ড লাষ্টলি এটা বস্তু আমি কি পঢ়িলোঁ ক'ত গ'ল জিৰ' এৰৰ যে ইনষ্ট্ৰুমেণ্টটো যদি কাটাডাল জিৰ'ৰ পোনে পোনে নাথাকে তাতকৈ আগবাঢ়ি থাকে ডেট ইজ জিৰ' এৰৰ চ' মই ভাবিছোঁ গোটেই ক্লাছটো এটা কুইক ৰিভিজনো তোমালোকৰ হৈ গৈছে এইখিনি বস্তু মাষ্ট বি পাৰিবই লাগিব ইজি বস্তু আৰু ইণ্টাৰেষ্টিং ইণ্টাৰেষ্টিং বস্তু আছে চেপ্টাৰ টুৰ লগত ৰিলেটেড সেইখিনিও আমি পঢ়ি গৈ থাকিম চেং থেংক ইউ ছ' মাছ যদি এইখিনিলৈকে ভিডিঅ'টো চালা আৰু যদি কিবা উপকৃত হ'লোঁ বুলি ভাবিছা লাইক কৰি দিয়া এণ্ড প্লিজ তোমালোকে ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবা যিমানে আমাৰ ভিডিঅ'বিলাকত অতি সোনকালে তোমালোকৰ ভিউজবিলাক দেখি পাওঁ আমিও মটিভেটেড হওঁ যে ভিডিঅ' বনাব লাগে ষ্টুডেণ্টবিলাকে চাইছে মানে সোনকালে বনাব লাগে সেইটো তেতিয়াহে আহিব যেতিয়া তোমালোকৰ ভিউজবিলাক আমি দেখি পাওঁ চ' শ্বেয়াৰ কৰি দিবা লাইক কৰিবা আৰু যদি তোমালোকৰ ভিডিঅ'টো চাই ভাল লাগিল তেতিয়াহ'লে তোমালোকে আগৰ যিকেইটা ক্লাছ চোৱা নাই সেই ক্লাছকেইটাও চাই পেলাবা তেতিয়া এইখিনিলৈকে গোটেইখিনি বস্তু ধুনীয়াকৈ ক্লিয়াৰ হৈ যাব থেংক ইউ ছ' মাছ নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাওঁ